हे गाइज अस्सलाम वालेकुम वेलकम बैक टू माय यूट्यूब चैनल आई होप সকলো ভালে আছে সো গাইজ মানে কথাটো হল মানে মোর বাইদেউর মানে ঘরত ইফতারি নিদিব লাগে মানে আজিকালি ইফতারি যেটো মানে ফসলন আছিল বা সল আছিল যে কয় মানে এইটো উঠি গৈছে আগৰ নিচিনা নাই তথাপিও মানে সেইকাৰণে আজি যাম আমি লংকাত আৰু তাতে গৈ পিনে অলপ মানে যিমান পাৰোঁ অলপ অলপ শ্বুট ল'ম সো গাইজ ভিডিঅ' লাষ্টলৈকে দেখিব নিশ্চয় এনজয় কৰিব গাইজ বৰ্তমান আমি যাবলৈ ৰেডি পূৰা সো গাইজ আমি আহি গৈছোঁ বৰ্তমান মৰাদাৰ বজাৰত আৰু এইখনত আমি আহি এক্সাম দিছোঁ এইখন স্কুলত নিশ্চয় দেখি আছে সো গাইজ এইখন হ'ল আমাৰ জয়নগৰ মাদ্ৰাছা এইখনতো আকৌ চিনাই দিয়াৰ কোনো প্ৰয়োজন নাই কাৰণ এইখন গোটেই অসমত বিখ্যাত সকলোৱে নিশ্চয় চিনি পাইছে অলৰাইট গাইজ বৰ্তমান আমি আহি গৈছোঁ নীলবাগানত আৰু ইয়াৰ পৰা আৰু অলপ মিঠাই ল'ব আমাৰ বজাৰৰ পৰা লৈছে কিন্তু ইয়াৰ পৰা আৰু অলপ ল'ব আৰু নীলবাগানত ইমান ৰাছ কি কম মানে আজিতো ফাৰ্ষ্ট ৰমজান সেইকাৰণে বহুত মানুহ बहकी सभी जुबा है हम हैं हजारों में अब की कमी जरा है हर चीज खास है अब है जो है वो समा है तुम रह सकी तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी ऐसी जीत अब चाहे जिंदगी है সো গাইজ আমি বৰ্তমান আহিছোঁ লংকা মেইন বজাৰত আৰু লংকা বজাৰ একেবাৰে খালী হৈ ফুৰি আছে মানে মানুহ নাই ক'বলৈ গ'লে এখন লংকা বজাৰ তথাপিও মানে দেখি আছে আপুনি চাওকচোন এটাই মানুহ নাই এনেকুৱা লাগিছে মানে মেইন কাৰণটো হ'ল বৰ্তমান ৰমজান মাহ সেইকাৰণে লংকা বজাৰ পূৰা ডাউন ফুৰি আছে অলৰাইট গাইজ আমি বৰ্তমান লংকা বজাৰ এৰি পিনে বহুত ভিতৰত আহি গৈছোঁ আৰু ইয়াত মছজিদ এখন পাইছোঁ নামাজ পঢ়িলেও পাছত যাম গাইজ এইখন ঠাইৰ নাম হ'ল বৰদলং আৰু নামাজ নামাজ পঢ়ি পিনে আমি যাম গাইজ আমি এইখন মছজিদত নামাজ পঢ়ি লৈছোঁ আৰু এতিয়া আমি যাম আৰু এইখন ঠাইৰ নাম হ'ল বৰদলং সো গাইজ আমি বৰ্তমান আহি গৈছোঁ তেওঁলোকৰ ঘৰত আৰু চাহ পানী খাইছোঁ এনে ফান কৰিছোঁ বৰ্তমান আমি ৰোজা আৰু গাইজ বৰ্তমান ইয়াত ভাবিছিলোঁ মই ইফতাৰ ফুটাৰ কৰি যাম ঘৰুৱা ষ্টাইলত কিন্তু ভাগ্য বেয়া আমি যাব লাগিব কাৰণ আমি বৰ্তমান হোজাই যাব লাগিব বৰ্তমান লংকা আহিছোঁ ইয়াৰ পৰা হোজাই হস্পিটেলত যাব লাগিব সেইকাৰণে আমি ইয়াৰ পৰা ওলাব লাগিব গাইজ একেবাৰে ডিঙিয়ে শুকাই গ'ল আলহামদুলিল্লাহ ঘৰুৱা ষ্টাইলত ইফতাৰ হৈছে আমি ওলাইছিলোঁ কিন্তু তেওঁলোকে যাবলৈ দিয়া নাই সেইকাৰণে আমি থাকি গ'লোঁ আৰু বৰ্তমান মুখত তামোল আসসালামু আলাইকুম গাইজ বৰ্তমান আহিছোঁ হাম হস্পিটেলত আৰু আপোনালোকে নিশ্চয় দেখি আছে মই ভাবিছিলোঁ আৰু এদিন হোজাইত আহি পিনে পূৰা এক্সপ্ল'ৰ কৰিম আজি যিমান পাৰোঁ অলপ অলপ শ্বৰ্ট দেখুৱাম আৰু এদিন আহিম আহি পিনে পূৰা তলৰ পৰা ওপৰ কৰিম গাইজ আমাৰ এজন পেচেণ্ট আছে ভিতৰত মানে আমাৰ খুৰাৰ সম্পৰ্কীয় এজন মানুহ আছে তো তেওঁক আমি চাবলৈ আহিছোঁ আৰু আজি যেন আমি মিছ হ'ব 100% বৰ্তমান হোজাইত আছোঁ আৰু ঘৰত কেতিয়া যাম আৰু কেতিয়া ফুৰিম গাইজ ভিতৰত গৈ কেমেৰা অপেন কৰিব পাৰিম নে নোৱাৰিম এইটো মই ভাবি আছোঁ তথাপিও যিমান পাৰোঁ দেখুৱাম অলপ ৱেইট কৰক গাইজ আমি তেওঁক দেখি পিনে আহি গৈছোঁ আৰু বৰ্তমান তলত আমি আছোঁ ভিতৰত কেমেৰা অপেন কৰিব নোৱাৰিছোঁ কাৰণ বহুত পেচেণ্ট আছিল বহুত সময় আছিল প্ৰায় এক ঘণ্টাৰ ওপৰত আৰু বৰ্তমান ঘৰত যাম ৰাতি প্ৰায় 8:30 বাজিছে আৰু
অলরেডি গাইজ আমি এতিয়া ঘৰত যাওঁ, বহুত সময় আছিলোঁ আৰু বৰ্তমান আমি ঘৰত গৈ আছোঁ। গাইজ আপোনালোকে যিখন কেমেৰা ৰাইট ফালে স্কুল বা কলেজ দেখি আছে এইখন হ'ল মৰকজ বয়েজ। মই আৰু এটা ব্লগ বনাইছিলোঁ মৰকজ গাৰ্লছত গৈ আৰু এইখন হ'ল মৰকজ বয়েজ। গাইজ আমি ফাইনেলি আহি ঘৰ পাই গ'লোঁ আৰু ইমানলৈকে ব্লগটো চোৱাৰ বাবে অশেষ ধন্যবাদ। ভালে থাকিব, সুস্থ থাকিব, আল্লাহ হাফিজ।